तो hey guys, welcome to my YouTube channel NTCS of Assam. तो guys, finally ITI second counseling or seat allotment letter result আহি গৈছে। তো কেনেকৈ চেক কৰিব লাগে সকলোবোৰ জনাই আছো। ভিডিওটো হেকালকে চাই থাকক, সব কিছু গটেখিনি গম পাব। চেনেলটো যদি নতুন গৈছে চেনেলটো সাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অল প্ৰেছ কৰি দিব আৰু ইনষ্টাগ্ৰাম যদি ফলো কৰা নাই আপোনালোকে ইনষ্টাগ্ৰাম ফলো কৰিব আৰু হোৱাটছআপ গ্ৰুপত যদি জয়েন হোৱা নাই আপোনালোকে হোৱাটছআপ গ্ৰুপত জয়েন হৈ যাব। এতিয়া আপোনালোকক মই জনাই আছো কেনেকৈ নিজৰ মোবাইলতে চেক কৰিব পাৰিব ITI সেকেন্ড কাউন্সিলিংৰ যেটো ৰিজাল্টটো দিছে। তো সিট এলটমেন্ট লেটাৰটো যেটো আহিছে আৰু বহুতৰ মানে কি বহুতে সিট পাইছে আৰু বহুতে সিট পোৱা নাই আৰু কোনে কোনে সিট পাইছে হেটোও কমেন্ট কৰি জনাব আৰু কোনে কোনে সিট পোৱা নাই হেটো মানে কি কমেন্ট কৰি জনাব আৰু এইটো ভিডিওত আপোনালোকক জনাম যে কেনেকৈ চেক কৰিব লাগে। তো প্ৰথমতে আপোনালোকে ইয়াত যেটো ৰেজিষ্ট্ৰেচন লগইন ফৰ আসাম ITI কাউন্সিলিং 2026 এইটো জানাই আপোনালোকে। তো ইয়াত আপোনালোকে প্ৰথমতে লগইন কৰি লব। তাৰপিছত লগইন কৰি লৈ পিনে বাকি যিখিনি প্ৰসেস থাকিব কিন্তু জানে এপ্লিকেশন নাম্বাৰ তাৰপিছত এপ্লিকেশন নাম্বাৰ পাছৱৰ্ড সিকিউৰিটি পিন টু দি পিনে আপোনালোকে এইটো মানে সাইন ইন কৰি লব। সাইন ইন কৰি লোৱাৰ পিছত বাকি যিখিনি OTP সেইখিনি মই দেখুৱাই দি পিনে মই আপোনালোকক দেখুৱাই দি আছো। OTP টো মাৰি দিয়াৰ লগে লগে গটেখিনি ইয়াত আহি যাব। তাৰপিছত ইয়াত চক আপোনালোকৰ যে ইয়াত লিখা আছে ক্যান্ডিডেট প্ৰফাইল তাৰপিছত अवेलेबल চয়েস তাৰপিছত চয়েস ফিলিং এন্ড লকিং সিট এলটমেন্ট লেটাৰ সিট এলটমেন্ট ৰিজাল্ট নিউ বুলি যেটো আছে তো আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব। কিন্তু জানে তো তাৰে আগতে প্ৰথমতে মই ৰিজাল্টটো চাই লও। তাৰ ৰিজাল্টটো চাই কিনে বাকি কামখিনি মই আপোনালোকক দেখুৱাই আছো যে ইয়াত ইউ আৰ নট এলিজিবল ফৰ চয়েস ফিলিং ফৰ ৰাউন্ড 2 তো এইবিলাক কিয় আহিছে এইবিলাক ব্ল্যাঙ্ক কিয় আহিছে সকলোবোৰ হেতু জনাম। প্ৰথমতে মই ৰিজাল্টটো চাই লও তাৰপিছত মই আপোনালোকক দেখুৱাই দি আছো। তো প্ৰথমতে আপোনালোকে মানে কি ৰিজাল্টটো ইয়াত ক্লিক কৰিলে ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত তলত স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ লগে লগে যদি আপোনালোকৰ মানে কি ৰিজাল্টটো আহিছে কোনখন ITI কলেজৰ সিটটো পাইছে তো আপোনালোকে ইয়াত চাব পাৰিব। ইয়াত ক্লিক কৰিলে আপোনালোকে ইয়াত চাব পাৰিব। ইয়াত ক্লিক কৰিলে আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু যিসকল সিটটো পোৱা নাই তো তেওঁলোকে ইয়াত মানে কি আহি যাব তেনেকৈ। তো এইটো হল সিটটো পোৱা নাই কাৰণে এনেকৈ আহিছে আৰু সিট পালি ওপৰত দি আহি যাব এনেকৈ। তো এতিয়া মানে কি যেহেতু বহুতৰ মানে কি এটা প্ৰবলেম হৈছে যে মানে কি ইয়াত মানে নট এলিজিবল বুলি আহিছে। তো ইউ আৰ নট এলিজিবল আৰু এইবিলাক মানে কি গোটেইবিলাক ব্ল্যাঙ্ক আহিছে। তো কিহৰ কাৰণে ব্ল্যাঙ্ক আহিছে চাও। যেহেতু মানে কি ফাৰ্স্ট কাউন্সিলিংটো কৰিছিলে তো ফার্স্ট কাউন্সিলিংটো হে কৰিছিলে কিন্তু আপোনালোকৰ সেকেন্ড কাউন্সিলিংটো যেটো কোনো ধৰণৰ সেকেন্ড কাউন্সিলিং কৰিব লগা হোৱা নাই কোনো ধৰণৰ ট্ৰেড আৰু কলেজ সিলেক্ট কৰিব লগা হোৱা নাই। তো হেতু কাৰণে ইয়াত মানে কি ডাইৰেক্ট ইউ আৰ নট এলিজিবল ফৰ চয়েস ফিলিং ফৰ ৰাউন্ড 2। তো মানে কি ইয়াত কোনো ধৰণৰ মানে কি ট্ৰেড আৰু কলেজ যেটো সিলেক্ট কৰা নাই হেতু কাৰণে ইয়াত একো আহা নাই। তো ডাইৰেক্ট ইয়াত ৰিজাল্টটো আহিছে আৰু বাকি তো এতিয়া মানে কি যেটো যেতিয়া থাৰ্ড কাউন্সিলিংৰ চয়েস ফিলিং অপচন আহিব যেতিয়া ডেট আছে সেই ডেটৰ ভিতৰত মানে যেতিয়া আহিব ডেট আহিলে ইয়াত মানে কি কেইখন কলেজত সিলেক্ট কৰিব পাৰিব কেইটা ট্ৰেডত সিলেক্ট কৰিব পাৰিব সকলোবোৰ ইয়াত মানে কি ব্ল্যাঙ্কৰ ঠাইত ইয়াত গটেখিনি ফিল হৈ যাব ইয়াত আহি যাব। তো গতিকে এইটো টেনচন ল'ব লগা একো নাই। তো ইয়াত বহুতো ভাবি আছে যে মোৰ মানে কি কিবা ভুল হ'ল নেকি হেতু কাৰণে নট এলিজিবল আহিছে নেকি হেতু একো প্ৰবলেম নহয়। তো সেকেন্ড কাউন্সিলিংত এইটো এনেকৈ আহে। তো হেতুৱে তো বাকি কিবা সুধিব লগা থাকিলে আপোনালোকে কমেন্ট কৰি সুধিব আৰু আপোনালোকে ডাইৰেক্ট কল কৰিব। মেছেজ কৰাতকৈ আপোনালোকে কল কৰিলে বেছি সুবিধা হয়। তো গতিকে এইখিনি আছিল। তো কেনেকৈ চেক কৰিব লাগে সকলোবোৰ মই যেটো জনাই দিলো। তো আজিলৈকে বাই বাই।